নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলে মই ৰেখাই আপোনালোকক স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ হৈতে আছে সৌন্দৰ্য বিশেষজ্ঞ কৃষ্ণা ভাগৱতী সৌন্দৰ্যজনিত যিকোনো সমস্যাৰ সমাধানৰ বাবে আজি আপোনালোকে আমালৈ ডাইল কৰিব পাৰে আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেশ হৈ আছে এতিয়া হওক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ বাইদেউ অনুষ্ঠানটিলে আপোনাক স্বাগতম জনাইছো নমস্কাৰ সৌন্দৰ্যজনিত বহুতো সমস্যাৰ সমাধান আপোনাৰ পৰা ল'ম আৰু বহুতো বিউটি টিপছো ল'ম প্ৰথমতে আৰম্ভণি কৰিছোঁ চুলিৰ পৰা নিশ্চয়কৈ সকলো মহিলাই সকলো পুৰুষ মহিলা উভয়ে চুলিখিনি নিজৰ চুলিৰ যত্ন ল'বলৈ বিচাৰে আৰু চুলিখিনি ভাল হোৱাটো সকলোৱে বিচাৰে গতিকে গৰমৰ সময় গৰমৰ বতৰ আমি আমাৰ চুলিৰ মেইনটেনেঞ্চ কিদৰে কৰিম সেই বিষয়ে প্ৰথমতে জনাব ঠিক আছে চুলিৰ বিশেষকৈ প্ৰব্লেম মানে মহিলাসকলেই বেছিকৈ কয় আৰু কিন্তু আজিকালি মানে ষ্ট্ৰেছ ৰিলেটেড বহুত ৰিজনছৰ কাৰণে মতা মানুহ মানে পুৰুষসকলেও তাৰমানে এইটো প্ৰব্লেমত মানে ভোগা হৈছে আৰু তো আমি আৰম্ভ কৰোঁ প্ৰথমতে অইলি স্কেল্পৰ প্ৰব্লেম তেলেতীয়া চুলিৰ প্ৰব্লেমৰ সৈতে তো তেলেতীয়া একচুৱেলি আমি চুলিটো একজেক্টলি তেলেতীয়া যে হয় সেইটো আমি কেনেকৈ গম পাম তাৰমানে তো ধৰক মই আজি ধৰা চুলিটো ধুইছোঁ চ' কাইলৈ বা তাৰ পিছদিনাখনেই যদি চুলিটো মানে ষ্টিকি হৈ যায় অইলি হৈ যায় ডেট মিনছ আমাৰ চুলিটো অইলি তাৰমানে তাৰ পৰা মানে বহুত ধৰণৰ প্ৰব্লেম হ'ব পাৰে যেনেকুৱা ষ্টিকি ডেণ্ড্ৰফ এটা হয় হেয়াৰফল হয় ইচ খজুৱতি হ'ব পাৰে তো তেনেকুৱা ধৰণৰ বহুত প্ৰব্লেম হয় তো আমি যিমান পাৰোঁ সোনকালে তাৰমানে এই প্ৰব্লেমটোৰ পৰা হাত সাৰিবলৈ চাব লাগে চ' স্কেল্পটো চফা কৰি ৰাখিব লাগে মানে অইলি স্কেল্প হ'লে তো স্কেল্প চফা কৰিবলৈ যাওঁতে এইটো নহয় যে আমি ডেইলি শ্বেম্পু কৰিম একচুৱেলি স্কেল্পটো চফাকৈ ৰাখিব লাগে কিন্তু ডেইলি শ্বেম্পু কৰিলে আকৌ কি হয় শ্বেম্পুৰ হাৰ্মফুল কেমিকেলছবিলাকে আমাক মানে মানে প্ৰব্লেম দিয়াৰ তেতিয়া আমি এটা কাম কৰিব পাৰোঁ শ্বেম্পু কৰিলোঁ আৰু আমি তাৰমানে তাৰপিছত ভিনেগাৰটো চবৰে ঘৰত থাকে তো ভিনেগাৰ আৰু পানীৰ তাৰমানে সমান এটা চাপ'জ একাপ পানী ল'লোঁ তাত মানে একাপ আৰু মানে এটা বাচনত মানে মগ এটাত তাৰমানে আৰু একাপ ভিনেগাৰ মিলাই লৈ পেলাই আমি শ্বেম্পু কৰিলোঁ নহয় লাষ্ট যিখিনি আমি পানী ঢালিম আৰু ঢালিলোঁ তাৰপিছত তাৰমানে লাষ্ট ৰিঞ্জ হিচাপে আমি সেই হেৰিটো ইউজ কৰিব পাৰোঁ পানীখিনি ব্যৱহাৰ কৰিব পাৰোঁ তো সেইটোৰ পৰা মানে বহুতখিনি অইলিনেছটো কমি যায় আৰু একেধৰণে আমি নেমুটোও পাৰোঁ দেই ঘৰত নেমু আধা ফাল নেমু আৰু চাপ'জ তাতে মানে আধা লিটাৰ পানীত আধা ফাল নেমু তেনেকৈও আমি সেইটো লাষ্ট ৰিঞ্জ হিচাপে ইউজ কৰিব পাৰোঁ ব্যৱহাৰ কৰিব পাৰোঁ আৰু আৰু এটা আছে পেক এটা সেইটো আমি যে আমাৰ যে চ'ডা থাকে নহয় ঘৰত চ'ডা বাইকাৰ্বনেট তো চ'ডা আৰু পানীৰ এটা পেষ্ট এটা বনাই লৈ পেলাই স্কেল্পত লগাব পাৰোঁ সেইটো কিমান সময় ৰাখিব লাগিব চুলি সেইটো চে 10 মিনিটছ 10 মিনিটৰ পৰা 15 মিনিট ৰাখি পেলাই তাৰপিছতে সেইটো আমি ধুই দিলোঁ ধুনীয়াকৈ স্কেল্পটো একদম চাফা হৈ যাব আৰু এইবিলাক মানে আমি উইকলি এবাৰ কৰিব পাৰোঁ কৰিলেও বহুতখিনি তাৰমানে আমি অইলি মানে চুলিৰ কাৰণে সেইটো ভাল হয় এতিয়া আমি ড্ৰাই হেয়াৰৰ কাৰণে আমি কি কৰিব পাৰোঁ ড্ৰাই হেয়াৰ এতিয়া ড্ৰাই হেয়াৰ আমাৰ হয় কিয় বাৰু বহুত ধৰণৰ কাৰণ থাকে তাতে আমি খুব সঘনে শ্বেম্পু কৰিছোঁ নেকি তাৰপাছত খুব ষ্টাইলিং প্ৰডাক্টছ যেনে হিট টং কাৰ্ল কৰা হওক ষ্ট্ৰেইটেন কৰা হওক বা ব্লো ড্ৰাই কৰা হওক খুব সঘনে সেইবিলাকো তাৰমানে একচুৱেলি কৰাটো ঠিক নহয় সিমান এটা তো সেইখিনি প্ৰথমতে আমি এভইড কৰিব লাগিব তেনেকুৱা মানে য'ত কৰিব লাগেতো কৰিব লাগিব য'ত মানে এভইড কৰিব পাৰি এভইড কৰিব লাগে আৰু তো তাৰ কাৰণে আৰু প্লাছ আৰু এটা ৰিজনত হ'ব পাৰে দেই আমি খাদ্যটো কেনেকুৱা ধৰণৰ হেৰি কৰিছোঁ তাৰমানে খোৱা মেইনটেইন কৰিছোঁ নাই ভালকৈ হেল্ডি ফুড খাইছোঁ নাই শাক পাচলি পানী ডিহাইড্ৰেটেড হ'ব পাৰে চুলিটো তো তেনেকুৱা তো তাৰেও হেৰিটো হৈছে যে মানে এনেইতো আমি অ'ভাৰ দ্য কাউণ্টাৰ মানে দোকানত গৈ পেলাই আমি যিবিলাক মাস্ক হেয়াৰ মাস্ক ট্ৰিটমেণ্ট সেইবিলাক লগাব পাৰোঁ কিন্তু সদায় আমাৰ হোম ৰিমেডিজবিলাক ফলপ্ৰসূ হয় গতিকে হোম ৰিমেডি হিচাপে আমি অলিভ অইল আমাৰ থাকেই চবৰে ঘৰত তো অলিভ অইলটো অকণমান কুহুমীয়া গৰম কৰি লৈ পেলাই মানে চুলিত লগাই ৰাতিটো থৈ দিলোঁ অভাৰ নাইট থৈ দিলোঁ থৈ পেলাই নেক্সট ডে আমি ভালকৈ ধুই পেলাব লাগে আৰু এটা কথা খুবকৈ গৰম পানী কিন্তু চুলিত ব্যৱহাৰ কৰিলে ড্ৰাই হয় দেই চুলিত তাৰ মানে ময়শ্চাৰটো এৰুৱাই লৈ যায় তাৰমানে তো সেইকাৰণে তাৰমানে আমি হেৰি যিমান পাৰি মানে আৰু যদি অলপ কুহুমীয়া পানী দি ধুইছোঁ লাষ্টৰ যিটো আমি ঢালিম তাৰমানে সেইটো কিন্তু ঠাণ্ডা পানী ঢালিলে মানে কিউটিকলত ময়শ্চাৰটো লক হৈ যায় মানে তাৰ হেৰিটো বন্ধ হৈ যায় তেনেকুৱা তাৰপাছত আমি কণী ব্যৱহাৰ কৰিব পাৰোঁ আমি আৰু কথা পাতিম এই বিষয়ে ফোন কল এটা আহিছে লৈ লৈছো হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে মই শেখ হাসিনাই কৈছোঁ হয় কওক কি জানিবলৈ বিচাৰিছে মই জানিব বিচাৰিছোঁ তাৰমানে মোৰ নাকৰ খুব অইলি
কিন্তু মোৰ গালখন ড্রাই আৰু নাকত খুব ব্লেকহেড হয় আৰু এতিয়া কেইদিনমানৰ পৰা মোৰ মুখত মানে গুটি ওলাইছে ৰঙা ৰঙা গুটি ওলাইছে খজুৱাই অকণমান কি কৰিম বাৰু কি কৰিলে ভাল ফল পাব নিশ্চয় সেই বিষয়ে জনাব খজুৱাই মিনচ অলপমান ইনফেকশ্যন আছে কিবা মানে হেৰি এটা মানে ডেইলিকৈ চাফা কৰে নকৰে এইটো গম পাম নেকি এতিয়া ফোন কলটো হয় আপুনি লাইনত আছে আপুনি মানে দৈনন্দিন জীৱনত সদায় আপুনি চাফা কৰি থাকেনে মুখখন মানে ফেচ ৱাশ কিবা সদায় নে অঁ নহয় স্ক্ৰাবিংটো বাৰু আমি সপ্তাহত এবাৰ কৰিলেও হ'ব কিন্তু মানে ফেচ ৱাশটো যেন ডেইলি কৰে একচুৱেলি আজি পলিউশ্যন চবতে খুব বেছি প্ৰদূষণ তো আহি পেলাই ক'ৰবাৰ পৰা বাহিৰৰ পৰা আপুনি মানে কেনেকুৱা ধৰণৰ আপোনাৰ হেৰিটো ফেচ ৱাশটো কেনেকুৱা ধৰণৰ ব্যৱহাৰ কৰে ফেচ ৱাশটো মোৰ এটা আছিলে আপোনাৰ এৰোমা জেল আৰু এটা অৰেঞ্জ ওকে অৰেঞ্জ ঠিকে আছে বাৰু এইটো কিন্তু সেইটো মানে ৰেগুলাৰ কৰিব লাগিব ফেচ ৱাশটো মানে ক'ৰবাৰ পৰা আহিলে আহিলে মানে ধূলি বা হেৰিৰ পৰা স্কিনখন ফ্ৰী হ'ব লাগিব নাম্বাৰ ওৱান আৰু তেখেতে কৈছে যে ড্ৰাই এটা ঠাইত এটা ঠাইত মানে কম্বিনেশ্যন স্কিন হয় চ' মানে তাতে আমাৰ ভাল হ'ব নিমপাত নিমপাত পানীটো নিমপাতটো তাৰমানে পানীত বইল কৰি লৈ পেলাই উতলাই লৈ পেলাই পানীটো আধা কৰি সেইটো যদি স্প্ৰে' বটলত ভৰাই থৈ ডেইলিকৈ মানে ডেইলি যেতিয়াই পাৰে স্প্ৰে' কৰে যদি সেইটোৰ পৰা কিন্তু মানে এই হেৰিটোও কমি যাব আৰু এই যিটো হেৰি আছে বেক্টেৰিয়া যিটো আছে সেইটো লাহেকৈ মানে খজুৱাই বুলি কৈছে সেইটো ভাল হ'ব ভাল হ'ব হয় আৰু লগতে পিম্পলছৰ সমস্যাও কৈছে যে পিম্পলছৰ সমস্যাও ভাল হ'ব ভাল হ'ব হয় নিশ্চয় হয় আমি চুলিৰ কথা পাতি আছিলোঁ গতিকে ড্ৰাই হেয়াৰৰ কথা পাতি আছিলোঁ আৰু কি কণীৰ কথা কৈছে কণীৰ কথা কৈছিলোঁ কণীৰ লগত তাৰমানে মৌ আৰু অলিভ অইল মিলাই পেলাই এটা পেক এটা তৈয়াৰ কৰি পেলাই লগালে মানে ছেকশ্যন বাই ছেকশ্যন আমি হেনা যেনেকৈ লগাওঁ চবেই জানেই নেকি হেনা লগাবলৈ তেনেকৈ লগাই তাৰমানে আধা ঘণ্টামান থৈ তাৰপাছত ধুই দিলেও সেইটো ভাল আৰু এটা আছে সহজ উপায় মেয়োনিজ যেনেকৈ আমি স্পা কৰিলে যিটো এফেক্ট পায় সেইটোৱে পাব এক্সেক্টলি মেয়োনিজ থাকে আমি বজাৰত কিনিবলৈ পাওঁ সেইটো আনি পেলাই কোনোবাই আৰু লগাই দিয়া মানুহ এগৰাকী হ'লে বেছি ভাল আৰু ছেকশ্যন এনেকৈ মানে ভাগ কৰি কৰি চুলিটো সমানকৈ লগাই খুব ধুনীয়াকৈ তাৰপিছতে তাক বান্ধি থৈ পেলাই আধা ঘণ্টা পিছত ভালকৈ ৰিন্স কৰি দিলে চফ্ট মেয়োনিজেও সেইটো কাম কৰে তাৰমানে মেয়োনিজেও কৰে নিশ্চয় এতিয়া আৰু চুলিৰ ক্ষেত্ৰত আৰু এটা কথা সুধিবলৈ বিচাৰিছোঁ মহিলাসকলৰ ক্ষেত্ৰত দেখা যায় যে আফটাৰ প্ৰেগনেঞ্চি বহুত চুলি সৰে সৰে গতিকে সেই চুলি সৰাটো বন্ধ কৰাৰ কিবা ঘৰুৱা ৰিমেডি আছে নেকি আছে আছে বহুত আছে চুলি সৰে এটাটো সেইটো ৰিজন তুমি মাত্ৰ ক'লা প্ৰেগনেঞ্চিৰ পিছত হৰমনেল চেঞ্জেছ হয় বহুতখিনি আৰু কি হয় টোপনি ক্ষতি হয় কেলছিয়াম ডেফিচিয়েঞ্চি হয় মাকবিলাকৰ আৰু টোপনি ক্ষতিটো এটা আছে সেইটো ক'লোঁ ষ্ট্ৰেছফুল লাইফ গোটেইখন মিলাব যাওঁতে সেইটো আৰু ষ্ট্ৰেছ অকল সেই আফটাৰ প্ৰেগনেঞ্চি নহয় আজিকালিতো চবৰে বহুত ষ্ট্ৰেছ সৰু বাচ্ছাটোৰ পৰা ডাঙৰলৈকে সেয়া তাৰপিছতে বেলেঞ্চ ডায়েট এটা তাৰপিছতে পানী প্ৰচুৰ পৰিমাণৰ সেইবিলাক খুব জৰুৰী তাৰমানে আৰু বাকী আমি হেয়াৰ ফলৰ কাৰণে হেৰি কৰিবলৈ পাৰোঁ এই নিম পানীটো দেই সেইটো মানে স্কিনতটো ভালেই চুলিৰ কাৰণেও ভাল দেই তাৰপাছত মেথি গুটিটো আমি জানো নহয় আমাৰ বিচনাতে থাকে চবৰে তো সেইটো আমি যদি ৰাতি তিয়াই থওঁ পানীত থৈ পেলাই নেক্সট ডে পেষ্ট কৰি স্কেল্পত তাৰমানে এই ভাগ ভাগ কৰি পেলাই স্কেল্পত চুলিত লগাই তাক তাৰপিছতে আধা ঘণ্টা বা 40 মিনিটছ পিছত ধুই পেলাওঁ তো সেইটো তাৰমানে খুবেই ভাল কাম দিয়ে চুলিৰ কাৰণে আৰু এটা আছে পিঁয়াজ পিঁয়াজটো আমি ৰুকি লৈ বা পেষ্ট কৰি তাক চেপি পেলাই যিটো ৰস ওলাব সেইটো আকৌ সেই স্কেল্প বা হেৰি লগালে কিয় আমাৰ কাম দিয়ে ছালফাৰ কণ্টেণ্টটো কাৰণে চুলি সৰাটো বন্ধ কৰে আৰু প্লাছ তাৰ এণ্টি বেক্টেৰিয়েল যিটো প্ৰপাৰ্টি পিঁয়াজৰ সেইটো কাৰণেও বহুতখিনি হেল্প পোৱা যায় পিঁয়াজে মানে খুব কাম দিয়ে আৰু এল'ভেৰাৰ লগত যদি পিঁয়াজটো মিক্স কৰোঁ আৰু খুবেই ভাল তাৰমানে নিশ্চয় আমি আৰু কথা পাতিম আৰু টিপছ ল'ম কিন্তু এইখিনিতে বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক মাধুৰিমাত আজি আমাৰ সৈতে আছে সৌন্দৰ্য বিশেষজ্ঞা কৃষ্ণা ভাগৱতী আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ আমি চুলিৰ কথা পাতি আছিলোঁ আৰু চুলিৰ কথা যদি ক'বলৈ যাওঁ তেনেহ'লে ডেণ্ড্ৰফৰ কথা ক'বই লাগিব ডেণ্ড্ৰফৰ কাৰণে বহুতো চুলিৰ সমস্যা হয় চুলি সৰা সমস্যা হয় আৰু লগতে কেতিয়াবা কেতিয়াবা পিম্পলছ হোৱাৰ কথাও বিউটিচিয়ানসকলে কয় গতিকে সেয়া কিমান দূৰ সত্য আৰু ডেণ্ড্ৰফৰ সমস্যাৰ কাৰণে কি কৰিব পাৰোঁ সেই বিষয়ে জনাব
ডেনড্রফ টু মানে এতিয়া হয়ে গেছে একটা কমন মানে প্রবলেম প্রবলেম মানে জেন্টস হোক ফিমেলস কিনি হোক মানে এটা একটা কমন প্রবলেম হয়ে গেছে সবরে তারমানে তো সেইটো এগেইন আমার তারমানে আকু বহু ধরনের কারণত হব পারে ড্রাই তারপরে আপনার তোমার মানে ব্যাকটেরিয়া ব্যাকটেরিয়াল ফাঙ্গেল এনেকা ধরনের ইনফেকশনের পরাও হব পারে তো সেইটো আমি এটাতো আমি করব পারো ওভার দ্য কাউন্টার আমি শ্যাম্পু কিছুমান পাই তাত পিছফালে লিখা থাকে দেই কম্পোজিশন কি কি আছে তো তাতে আমি এটা চাব লাগিব জিঙ্ক পাইরিথিয়ন বলি পেলে জিঙ্ক পাইরিথিয়ন বলি পেলে জেড পিটিও যেটো কয় আমার এডভার্টাইজ এডভার্টাইজত আমি দেখি থাকো সেই বস্তুটো মানে থকা শ্যাম্পু হলে ভাল আর এটা আছে কিটোকিনাজল তো কিটোকিনাজল বা জিঙ্ক পাইরিথিয়ন থকা শ্যাম্পু হলে তারমানে ভাল আর সেটা মানে ড্যান্ড্রফ থাকার কারণে আর মানে শ্যাম্পু যে আমি ইউজ করো ড্যান্ড্রফ বা হেয়ার ফলের কারণে কেতিয়াবা আমি তো আমি এনেই সাধারণতে কি করো শ্যাম্পু লগালো পানি ঢালিলো মানে ফেন উঠাই পানি ঢালিলো হয়ে গেল কিন্তু কেতিয়াবা কাম নিদিয়ে আমি কও ন মানে কেউ হেৰি হোৱা নাই ইউজ করলে শ্যাম্পুটো ভাল নহয় কিন্তু মানে শ্যাম্পু যেটা আমি শ্যাম্পুটো লগালো লগাই পেলাই স্কেল্পত ফেনটো উঠাই পেলে কমসে কম দুই পৰা তিনি মিনিট সময় রাখি থব লাগে তাৰমানে তো তার যেটো মানে সি কাম কৰিবলৈ তাক সেইখিনি সময় লাগে একচুয়ালি তাৰপিছত আমি ধুই পেলালো ভালকৈ তাৰপিছতে পিছত কিন্তু এনেকুৱা ধৰণৰ শ্যাম্পুৰ পিছত কিন্তু চুলিটো অকণমান ৰাফ হৈ যায় তো স্কেল্পটো চাফা হ'ল তো তাত তাৰমানে আমি কণ্ডিশ্যনাৰ বা মাস্ক জৰুৰ লগাব লাগে তাৰমানে তাৰপিছতে ঘৰুৱাকৈ যদি আমি ক'বলৈ চাওঁ তেতিয়াহ'লে আৰু মানে বেটাৰ কিছুমান ইয়াতকৈও নিম পানিটো এগেইন মানে ডেনড্ৰফটো কামত দিয়ে তাৰপাছত আৰু এইটো নিমুটো যিটো ড্ৰাই হেয়াৰত কৈছিলোঁ যে সেইটো নিমৰ হেৰিটো কৈ দিছোঁ মই আকৌ এবাৰ তাৰমানে এমুঠিমান নিম পাত যদি আমি লওঁ এমগমান পানীত তাক উতলাই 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 পানীটো এটা সেউজীয়া ৰং এটা হৈ যাব তো সেইটো মানে ঠাণ্ডা কৰি লৈ পেলাই সেইটো আমি থৈ দিব পাৰোঁ দেই ফ্ৰিজত থৈ পেলাই যেতিয়া আমাক লাগিব খালী একদম ফ্ৰিজ কুল পানীটো আকৌ চুলিত লগাব নালাগে নৰ্মেল টেম্পাৰেচাৰত আনি পেলাই লাষ্ট ৰিঞ্জ তাৰমানে আমি শ্বেম্পু কৰি হৈ গ'ল লাষ্টৰ বাৰ তাৰমানে আমি সেইটো দিম আকৌ নেমু নেমু পানীটো অলপ আগতে কৈছিলোঁ নেকি মই ড্ৰাই হেয়াৰত তো নেমুটো আধাফাল নেমুটো আকৌ আধা লিটাৰ পানীত লৈ পেলাই সেইটো লাষ্ট ফ্ৰিঞ্জ হিচাপে ল'লে সহজ উপায় কিন্তু বহুত কামত দিয়ে আমি পুনৰ কথা পাতিম ফোন কল এটা আহিছে হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে মই নন্দিতাই কৈছিলোঁ মই এটা কথা জানিব খুজিছিলোঁ যে এতিয়া গৰমত যে ইমান বেছি ছানবাৰ্ণ হয় মানে ছানবাৰ্ণটো মানে সহজতে আৰু নাইকিয়া কৰিবৰ কাৰণে কিবা উপায় বাইদেউৰ পৰা পাম নেকি নিশ্চয় নিশ্চয় জনাব ছানবাৰ্ণ এইটো এটা একদম মানে কমন কোৱেশ্যন সমস্যা গৰমৰ হেৰিত ছানবাৰ্ণ মানে পিগমেণ্টেশ্যনটো নহয় মই আশা কৰোঁ পিগমেণ্টেশ্যন হৈছে নেকি বাৰু পিগমেণ্টেশ্যন নহয় ন নৰ্মেল ছান হেৰি তো মানে নৰ্মেল ছানবাৰ্ণ নৰ্মেল ছানবাৰ্ণ তো তুমি মানে কি মানে ষ্টুডেণ্ট নে ৱৰ্কিং বাৰু আপুনি এগৰাকী ৱৰ্কিং লেডি ৱৰ্কিং লেডি নে হেৰি ৱৰ্কিং লেডি চৰি তুমি বুলি ক'লো পুতুককৈ তো মানে সদায় ওলাই যাওঁতে এটা কথা মনত ৰাখিব যে মানে ছাতি ল'বলৈ ছাতিটো ল'বই লাগে তাৰমানে আৰু ভিতৰত যেটা কোটিং থাকে নহয় চিলভাৰ কোটিং নিচিনা সেইটো ছাতি দেই আৰু ছানবাৰ্ণ অলপ মানে হেৰি কৰিবলৈ প্ৰথম হৈছে আমি ছানস্ক্ৰীন আৰু ছানস্ক্ৰীনটো এনেকুৱা হয় নহয় যাবলৈ হৈছে দৌৰাদৌৰি ৱৰ্কিং মানুহখিনিৰ এনেও এইটো থাকে নহয় দৌৰাদৌৰি থাকে লগালো দৌৰি ওলাই গ'লো সেইটো নহয় তাৰমানে ধৰক আমাৰ 8:30 বজাত যদি ওলাই যাবলৈ আছে আমি 8:00 বজাত মানে এটলিষ্ট ছানস্ক্ৰীনটো লগাব লাগে লগাই আমি ওলাই গ'লো যদি আমি প্ৰখৰ ৰ'দত অলপ বেছি সময় আছোঁ বাহিৰত তেতিয়াহ'লে মানে তাক আকৌ আমি দুঘণ্টাৰ পিছত মানে ৰিএপ্লাই কৰিব লাগে মানে আকৌ লগাব লাগে তো বাহিৰত থাকিলে সেইটো অলপ দিগদাৰী হয় তো সৰু টিপ এটা দিলোঁ যদি আমি ৱেট টিছুজ যে এই যে জনছন বেবী ৱাইপছো পাই নহয় বাচ্চাহঁতৰ কাৰণে যে সেইটো যদি বেগত ৰাখোঁ মচিলোঁ আকৌ লগে লগে সেইটো বেগত মানে কঢ়িয়ালে ভাল আৰু লগালোঁ ছানস্ক্ৰীনটো আকৌ লগালোঁ তাৰমানে প্ৰখৰ ৰ'দত মানে একচুৱেলি সি দুঘণ্টাহে কাম দিয়ে সেই ছানস্ক্ৰীনে তো সেইকাৰণে কেতিয়াবা কোৱা দেখা যায় ইমান ছানস্ক্ৰীন লগাইছোঁ কিন্তু কাম দিয়া নাই কথাটো সেইটো তাৰমানে আৰু তাৰ উপৰি ঘৰুৱাকৈ এটা মই কৈ দিওঁ বিলাহীৰ ৰস তিয়ঁহৰ ৰস আৰু আলুৰ ৰস আৰু নেমু এইখিনি গোটেই মিক্স কৰি লৈ তাক এটা বেছ লাগিব গোটেইখিনি পনীয়া হ'লতো বেচন দি পেলাই লগালে কিন্তু ছানবাৰ্ণ এবাৰ হ'লে অকণমান মানে যাওঁতে কিন্তু অকণমান ধৈৰ্য লাগিব এইটো নহয় যে এদিন লগালোঁ বা দুদিন লগালো এৰি দিলো অকণমান কমচে কম 10-12 দিন লগালে জৰুৰ মানে বেচনৰ ক্ষেত্ৰত দেখা যায় যে কেতিয়াবা কেতিয়াবা স্কিন ড্ৰাই কৰি দিয়ে বেচনে গতিকে তেনে ক্ষেত্ৰত কি কৰিব তেনে ক্ষেত্ৰত আমি অলপমান তাতে
দেহেৰি দিব পাৰো কাখীৰ দিব পাৰো আলমণ্ড মিক্স কৰি দিব পাৰো বেছটো তাৰমানে স্কিন ড্রাই বা অইলি চাই পেলাই বেছটো বদলাই ললে হল যদি আমাৰ ড্রাই হয় স্কিনটো তাত আমি আমন পেষ্টটো দিব পাৰো নিশ্চয় এতিয়া আমি আহো মুখলে গতিকে নিশ্চয় কৈ চুলিৰ ডেনড্ৰফৰ এটা পেক এটা মই কৈ দিওঁ ডেনড্ৰফৰ কাৰণে ভাল পেক সেইটো মানে খুব ভাল পাব সবেই আৰু তো ডেনড্ৰফৰ কাৰণে এইটো কলোঁ এটা হেৰি আছিলে এই যে মই কলোঁ চোডা বাইকাৰ্বনেটটো সেইটো লগালেতো কাম পাবই আৰু এটা আছে মেথিটো তাৰমানে আমি চাপ'জ 2 tablespoons মেথি গোটেই ৰাতিটো তিয়াই থ'লোঁ পানীত আধা কাপ পানী আৰু পিছদিনাখন সেইটো ধুনীয়াকৈ পেষ্ট কৰি তাত আমি আৰু আধা কাপতকৈ অকণমান কম ভিনেগাৰ লগাই পেলাই যদি সেয়াত লগাওঁ এবাৰ লগালেই মানে সেইটো মানে যথেষ্টখিনি কামত দিব তাৰমানে এতিয়া আহোঁ মুখলৈ গতিকে মুখৰ স্কিন মানে খুবেই চেঞ্চিটিভ হয় গতিকে তেনে ক্ষেত্ৰত আমি মুখৰ স্কিনৰ কিদৰে যত্ন ল'ব পাৰোঁ স্কিনৰ অলপ আগতে এই এটা কুৱেশ্যনত কোৱাৰ নিচিনাকৈ আমাৰ মেইন প্ৰব্লেম হয় ছানবাৰ্ণ ছান টেনিং তেতিয়া কি হয় কিয় ছান টেনিং হয় তাৰমানে একচুৱেলি স্কিনৰ এইটো এটা স্কিনখনক মানে ৰক্ষা কৰাৰ এটা প্ৰচেছ তাৰমানে য'ত মেলানিনটো উঠি আহে একচুৱেলি স্কিনখনক প্ৰটেক্ট কৰিবলৈ কিন্তু সেইটো প্ৰচেছতে কি হৈ যায় আমাৰ টেনিং হৈ যায় মেলানিনটো উঠি অহাৰ কাৰণে তো সেই টেনিংটো ৰখাবলৈ আমি ঘৰুৱাকৈ এটাতো ছানস্ক্ৰীনটোতো লগাবই লাগে তাৰপিছতে পাৰিলে হেট আমাৰ ইয়াতে কমকৈ পিন্ধে কিন্তু হেটটো কিন্তু খুব ভাল হেৰি এটা পিন্ধি পাৰি পিন্ধিব পাৰিলে তাৰপিছতে ছাতি ব্যৱহাৰ কৰিব লাগে আৰু ছানগ্লাছে বহুতখিনি প্ৰটেক্ট কৰে আমাৰ চকু আৰু প্লাছ মানে যিমানখিনি পাৰি ডাঙৰকৈ পিন্ধিলে আৰু ভাল তাৰপিছতে ঘৰুৱাকৈ ক'বলৈ হ'লে এইমাত্ৰ কৈছিলোঁ যিটো বিলাহীৰ ৰস আলুটো নেচাৰেল ব্লিচ হয় দি আলু তাৰপিছত তাত মৌ ড্ৰাই স্কিন হ'লে মৌ দিবলৈ পাৰি সি ময়শ্চাৰাইজ মানে নেচাৰেল তাত হিউমেক্টেণ্ট মানে নেচাৰেলি তাৰমানে ময়শ্চাৰটো সি কঢ়িয়াই মৌহে তো মৌ দি পেলাই তেনেকৈ তাৰমানে আমি ব্যৱহাৰ কৰিব পাৰোঁ নিশ্চয় আমি আৰু বহুতো টিপছ ল'ম কিন্তু পুনৰ সময় হৈছে এটা বাণিজ্যিক বিৰতি প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চুমু বাণিজ্যিক বিৰতি এটাৰ তাৰপিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ শেষ অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আজি আমাৰ সৈতে আছে সৌন্দৰ্য বিশেষজ্ঞ কৃষ্ণা ভাগৱতী আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ আমি স্কিনৰ কথা পাতি আছিলোঁ মুখৰ স্কিনৰ কথা পাতি আছিলোঁ আৰু প্ৰায়ভাগ মহিলাৰ বা ছোৱালীবিলাকৰ বিশেষকৈ সমস্যা হয় এই গৰমৰ সময়ত পিম্পলছৰ গতিকে পিম্পলছৰ সমস্যাৰ পৰা কিদৰে হাত সাৰি থাকিব পাৰি পিম্পলছ কি হয় এতিয়া আজিকালি দেখা যায় বহুত মানে প্ৰায় বহুতখিনি এজ গ্ৰুপত আগতে আছিল আমাৰ টিনেজাৰখিনিত আমি বেছি দেখিছিলোঁ ষ্ট্ৰেছ ধৰণৰ কাৰণত আজিকালি বহু সংখ্যক মানে মহিলাৰ ক্ষেত্ৰত বা পুৰুষৰ ক্ষেত্ৰতো দেখা যায় পিম্পল হোৱা আৰু মানে টিনেজাৰৰ ক্ষেত্ৰত বেছিকৈ হয় সিহঁতৰ হৰম'ন লেভেলছখিনি খুব বাঢ়ি থাকে যে সেই কাৰণটোত দেখা যায় তো ষ্ট্ৰেছ এটা ৰিজন সেইটো মানে যিমানখিনি পাৰোঁ আমি য়োগা চয়োগা কৰি একচুৱেলি চব ধৰণৰ দেই চুলি সৰা হওক বা বেলেগ বেলেগ ৰিজনতো হওক কিমানখিনি পাৰি আমি তাৰমানে ষ্ট্ৰেছটো কণ্ট্ৰলত ৰাখিব লাগে আৰু তাৰপিছত একনেৰ কাৰণে আমি যিমানখিনি পাৰি স্কিনখন চফা কৰি ৰাখিব লাগে এটা স্প্ৰে এটা মই অকণমান আগতে এটা কলত কৈছিলোঁ মানে আমি সেই ছেইম চুলিৰ কাৰণেও যেনেকুৱাকৈ মানে আমি উতলাই লওঁ যে মানে ইয়াতে তাৰমানে হৈছে বস্তুটো উতলাব লাগে বেছিকৈ তাৰমানে পানীটো একদম মানে কাঢ়া সেউজীয়া ৰং নিচিনা হৈ যাব তাক ঠাণ্ডা কৰি পেলাই স্প্ৰে বটল এটাত ভৰাই ফ্ৰিজত থৈ দিব লাগে তো যেতিয়াই আমি পাৰোঁ স্প্ৰে কৰি ল'লে তাৰমানে তাৰ বেক্টেৰিয়াছখিনি এণ্টিবেক্টেৰিয়েল প্ৰপাৰ্টিজখিনিয়ে মানে নিমৰ সি বহুতখিনি আমাক সহায় কৰিব একনে যোৱাত আৰু এটা খুব ভাল পেক আছে মই পাৰ্লাৰতো প্ৰায় মোৰ পাৰ্লাৰত মানে প্ৰায় দিওঁ এই পেকটো ঘৰুৱাকৈ যোনে যোনে লগাইছে তাৰমানে তেওঁলোকে আহি কয় আৰু ভাল ফল পাইছোঁ কয় আৰু সেইটো হৈছে একেই এই নিম পানীটো লাগিব আমাক তাৰপাছত হালধি কেঁচা হালধি হ'লে ভাল যদি নাই যিটো আমি বজাৰত কিনি পেলাই পাওঁ ভাল ব্ৰেণ্ডৰ হালধি এটা কিন্তু সেইটো মানে সদায় চুই থাকিলে নহ'ব দেই তিতা হাতেদি মানে ভালকেইটাক থ'ব লাগিব ড্ৰাই কৰি ৰাখিব লাগিব হালধি আৰু এইটো কৰ্পূৰ কেম্ফৰ এক্সিকুট কৰ্পূৰ তাৰপিছতে লং লং থাকে যে লংটো পিহি ল'লোঁ বা আমি পাউডাৰ কৰি পেলাই এটা হেৰি থৈয়ে দিব পাৰোঁ বেলেগকৈ তাৰপিছতে কি ক'লোঁ মই নিম ক'লোঁ হালধি কৰ্পূৰ লং আৰু তাক এটা বেছ লাগিব আৰু সাধাৰণতে অইলি স্কিনতেই হয় একনে কেতিয়াবা ড্ৰাই স্কিনত হয় পিম্পলছৰ সমস্যাটো বেচন দিলোঁ বেছ এটা লাগিব নহ'লে গোটেইখিনি ওলাই পৰিবতো বেচনখিনি দিলোঁ গোটেইখিনি মিক্স কৰি পাৰিলে মানে অল্টাৰনেট ডে আজি লগাইছোঁ যদি পৰহি আকৌ অল্টাৰনেট ডে লগালে
ফল পাবই পাব এইটো মানে একনেৰ সমস্যাটো পৰা এটো মানে এটা খুব ভাল পেক গটিকে হেতু ব্যৱহাৰ কৰিব পাৰে এতিয়া 30 লৈকে মহিলাসকলৰ 30ৰ আগলৈকে মহিলাসকলৰ স্কিন খুব হেলদি হৈ থাকে টান হৈ থাকে কিন্তু 30ৰ উৰ্ধৰ মহিলাসকলৰ ক্ষেত্ৰত যে গ্লুজিনেছ এটা আহি যায় গটিকে তেনে ক্ষেত্ৰত কিবা ঘৰুৱা ৰিমেডি বা টিপ আছে নেকি আপোনাৰ ওচৰত ঘৰুৱা ৰিমেডি আমি অলপ টাইটনিং পেক কিছুমান মাছাজ আমি যেনেকৈ মাছাজ যে কৰোঁ আমি ষ্ট্ৰোকছবিলাক ভুলকৈ কৰিলেও কিছুমান প্ৰব্লেম দেখা যায় সদায় মাছাজটো আমি আপৱাৰ্ড ষ্ট্ৰোক মানে এই ধৰণে কৰিবলৈ কৰিব লাগে ডিঙিত হওক মুখত হওক আপৱাৰ্ড ষ্ট্ৰোকছ কৰিব লাগে আৰু আলমণ্ড পেক লগাব পাৰে স্কিনটো ড্ৰাই হয় বহুতৰে মানে অলপ 30 পিছত মইশ্চাৰটো অকণমান লুজ কৰা দেখা যায় তো আলমণ্ডটো অভাৰনাইট তাৰমানে আমি গোটেই ৰাতি যদি আমি গাখীৰত তিয়াই থওঁ পিছদিনা পেষ্ট কৰি লগাওঁ সেইটো খুব ভাল ৰিংকলছৰ কাৰণে ভাল তেনেকুৱাকৈ আমি সেইটো কৰিব পাৰোঁ নিশ্চয় ঘৰুৱাভাৱে সেইটো কৰিব পাৰোঁ এতিয়া আহোঁ উজুৰিলৈ বহুতো মহিলাই কয় আৰু বহুতো ক্ষেত্ৰত দেখা যায় যে কেতিয়াবা ক'লা পৰা দেখা যায় গতিকে ব্ৰাইট বা পিংকিছ যিটো লিপ সকলোৱে বিচাৰে তেনে ক্ষেত্ৰত আমি কি কৰিব পাৰোঁ এতিয়া একেই প্ৰব্লেম মানে ক'লা যে হয় ছানবাৰ্ণ একচুৱেলি আমাৰ ওঠতো হয় ওঠত আমি এইবিলাক থাকে লিপ হেৰি থাকে লিপ গাৰ্ড থাকে আমি ওলাই যাওঁতে যে ছানস্ক্ৰীণ আমি মুখত লগাওঁ আচলতে ওঠতো আমি সেই লিপ এছ পি এফ থকা লিপ বাম লগাবলৈ চাব লাগে কিন্তু সেইটো চাই ল'ব লাগে যে এছ পি এফ আছে আৰু ঘৰুৱাভাৱে আমি মৌ লগাব পাৰোঁ মৌটো নেচাৰেল ব্লিচ হয় আলুৰ নিচিনাকৈ মৌটো নেচাৰেল ব্লিচ প্লাছ সেই মইশ্চাৰটো ধৰি ৰাখে গোটেই ৰাতি যদি আমি ওঠত মৌ লগাই থওঁ ওঠটো ছফ্ট এণ্ড মানে ধুনীয়া হ'ব আৰু নিশ্চয় পিংকিছ লুকটো আহিব হয় এতিয়া চকুজিৰ কাৰণে কি কৰিব পাৰি চকু প্ৰথমতে হৈছে আমি 8 ঘণ্টা কমচে কম তাৰমানে 8 ঘণ্টা তাৰমানে শুবলৈ ছাউণ্ড শ্লিপ যিটো কয় আমাৰ সেইটো কৰিবলৈ আমি চেষ্টা কৰিব লাগে আৰু তিয়ঁহ আৰু আলুৰ ৰসটো ডাৰ্ক চাৰ্কেল প্ৰব্লেম বহুতৰে থাকে ৰিংকলছ থাকে তিয়ঁহ আৰু আলুৰ ৰসটো মৌৰ লগত মিলাই লগালে ডাৰ্ক চাৰ্কেল ৰিংকল গোটেইখিনিৰ পৰা তাৰমানে পৰিত্ৰাণ পাব পাৰি আৰু এটা বৰ ভাল বস্তু আছে আৰু এটা চকুৰ প্ৰব্লেম বহুতৰে হয় দেই মই পাৰ্লাৰটো পাই থাকোঁ পাফিনেছ ফুলা চকুৰ তলটো ফুলি আহে জেনেটিকেল কাৰণতো হয় বহুতৰ আৰু হেৰি কাৰণেও হ'ব পাৰে কিবা থাইৰয়ড চাইৰয়ড প্ৰব্লেম থাকিলেও বহুতৰে দেখা যায় তেনে ক্ষেত্ৰত কি কৰিব পাৰি তেনে ক্ষেত্ৰত হৈছে আমি চাহপাতটো টি বেগছ কিনিবলৈ পাই ৰেডিমেড সেইটো নহ'লে বা চাহপাতটো আমি বইল কৰি ল'লোঁ বইল কৰি তাক চেকি লৈ পেলাই ঠাণ্ডা কৰিব লাগিব তাক দুটা টোপোলা বনালোঁ দেই ছফ্ট কাপোৰ ৰুমালেদিও হ'ব এনেকৈ টোপোলা বনাই লৈ দুটা হেৰি কৰি লৈ ফ্ৰিজত থৈ দিলোঁ কামৰ পৰা আহি ৱৰ্কিং মহিলাসকলে বা ঘৰত থকাখিনিও আমাৰ মহিলাসকলে যেতিয়া আজৰি সময় পায় শুই পেলাই সেই টোপোলা দুটা চকুৰ ওপৰত লৈ খুব ৰিলেক্সিং হয় তাৰমানে নিশ্চয় সেনেকুৱা কৰিলে খুব সুফল পাব আমাৰ হাতত সময় একেবাৰে নাই আপুনি বহুখিনি টিপ এই কম সময়ৰ ভিতৰতে দিলে ধন্যবাদ জনাইছোঁ অনুষ্ঠানটিলৈ অহাৰ বাবেও ধন্যবাদ জনাইছোঁ পুনৰ মাধুৰিমাত আপোনাক কেতিয়াবা লগ পাম বুলি আশা ৰাখিছোঁ ধন্যবাদ ধন্যবাদ ৰঙৰ আটাই লৈ মোৰ হিয়া ভৰা ধন্যবাদ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি তেওঁৰ পৰা নিশ্চয়কৈ বহুতো সৌন্দৰ্যজনিত টিপছ আপোনালোকেও পালে বুলি আশা ৰাখিছোঁ পিছে অনুষ্ঠানটিৰ পৰা আজিলৈ এইখিনিতে মই ৰেখাই বিদায় ল'ব লাগিব মই ৰেখাইখিনিতে বিদায় লৈছোঁ ধন্যবাদ